কি নকবি বুজিছ মোৰ গাঁৱত দিলে মোক বেকআপ দিলে তই কেলে কান্দিছ তোক হেল্প কৰিছো তইতো বিএ পাছ কৰা কচোন কাৰেণ্ট ক'পা আহে কুকুৰৰ ঘৰৰ পৰা কেলে আমাৰ ঘৰৰ ওচৰত দেখোন কাৰেণ্ট গ'লে আইতাহঁতে দেখোন কুকুৰৰ পোৱালিহঁতে কাৰেণ্ট কাটিলে বুলিয়ে কয় ৰজিক মোলে পতাই দেচোন তাক ডিউক লাগিব তেতিয়াহে পতিব মোৰ বুলেট আছে মই ইয়াৰ বুলেটৰ পিছফালে উঠো মই নিজে উঠিলো দেখিছ বাহিৰ সেইকাৰণে খাই দিলো আৰু হৰি বোলে শুনিও কয় সৰ্বজনৰ মুহুৰৰ বচন হা বোলে এটা হাত দুটা মানুহ জেগাতে খতম সেইটো ছোৱালীটা ইমান ধুনীয়া ছোৱালী পাত্তাই নিদিলো বাদ দে থ বিনা মেকআপৰ ছোৱালী আৰু বিনা নিমখৰ তৰকাৰী একে বুজিছ মেকআপৰ জোৰতে মাৰিছা ফুটনি মেকআপ গুচি দেওবাৰে নামঘৰৰ মিটিং হ'ল নেদেখ নি একে চব বাপেৰ বিয়া দেখি যাবি আৰু জম না মানে ককাহঁতৰ বিয়াখন চাম কিনো খুৱাইছিলে জানো কেলে মায়ে এতিয়াও কৈ থাকে আমি চাগে শেষ প্ৰজন্ম যিটো প্ৰজন্মই নেকি বিয়া পাতিব নেপাব বিয়া নপতাকেই মৰিব ইমান লহপহকে বাঢ়ি আহিছিলো বিয়াই পাতিব নেপাম কেলা দেশৰ যিহে পৰিস্থিতি দুচকুলে তোমাৰ চালে নবজাবি This song is like সেইকাৰণে মই কৈছো যে মই যেতিয়া মৰিম গোটেই অসমত এই গানটো বজাই দিলে হ'ল সপোনা তৰি দুই থক নামে বৰ ধুনীয়া চুব খুজিলেই পাঠহঁতৰ বাৰী চফাৰী বলেও আছে হয় সিহঁতৰ মোবাইলবোৰ ফককৈ ডাঙৰ এই বেয়া পিছা নি মানে কথা এটা কওঁ শুনা লাভলি বুলেট এখন আনিলোঁ এয়া তোমালোকৰ ঘৰলৈ যাবলৈ ওলাইছোঁ আৰু হাই দেহা কি খবৰ বহুত ভাল লগত কোন বে মোৰ লগৰ হয় কিবা এটা কওঁ না আই লাভ ইউ নাহা বেয়া বস্তু নাখা এইটো কেপি হয় কেপি মানে কিনো কলিজা ফুটা ঐ কিবা সমুঠিব বাপেকে দুজনী বিয়া কৰাম বাপেকে দুজনী বিয়া কৰাম উৎপল এই 3 দিন তুমি ঘৰত কেনেকৈ আছা কি কৰে ভাইটি ক'ৰ পৰা আহিছা দাদা পাণ্ডা গাঁও পাইছি তোমাৰ নামটো কি ইয়াতে পাণ্ডে তোমাৰ দেউতাৰ নামটো তাতে পাণ্ডে আপুনি মোৰ গাঁৱৰ নাম সুধিলে মোৰ নাম সুধিলে দেউতাৰ নামো সুধিলে কিন্তু আমাৰ মা নামটো কেলে নুসুধিলে মা নামটো জানো য'তে ত'তে পাণ্ডে ঐ তোক এটা প্ৰশ্ন সুধিম এটা বস্তুৰ নাম ক যিটো আগফালটো তোৰ ভগৱানে বনোৱা আৰু পাছফালটো মানুহে বনোৱা অসম্ভৱ কথাবোৰ কৈ থাকিবি ইম্পচিবল কথাবোৰ কৈ থাকিবি আৰে নাজানো বুলি ক নাজানো কিনো কচোন গৰু গাড়ীখন বুৰ্বক
অ ভাই কি তোৰ গাৰ্লফ্ৰেণ্ড আছে নাই? আছে। ভগৱানে যে চবৰে কপালত গাৰ্লফ্ৰেণ্ড লিখিলে, মোৰ কপালত লিখিব নোৱাৰে চিঞাইয়ে সেইখন নেকি? মই কৈছো ঐ তই বিষ অলপ খাই থাকে যা কেলে বিষ খাই দিলে মানে তেজৰ লগত বিষখিনি মিহলি হৈ যাব এতিয়া মজনে খালে মজনী মৰি থাকিব কলে যা বিষ খাই আহোগে